কোকৰাঝাৰ দৰং উদালগুৰিত বিপিএফ এডিএফৰ মিলন। কোকৰাঝাৰ দৰং উদালগুৰিত একেলগে যুঁজিব বিপিএফ এডিএফে। বিপিএফ এডিএফ হ'ব নেকি বিটিআৰৰ থাৰ্ড ফ্ৰণ্ট? বিপিএফ এডিএফৰ থাৰ্ড ফ্ৰণ্টে কাক কৰিব সহায়? বিপিএফ এডিএফৰ মিলনে প্ৰত্যাহ্বান জনাব পাৰিবনে মিত্ৰজোঁটত হোৱা বিৰোধী ঐক্যক? মই গোটেইকেইখনৰ কথাই কৈছোঁ যে তিনিখনৰ বাদে বাকী কেইখন আসনত আমাৰ ছাপোৰ্টাৰ সমৰ্থকসকল বিজেপিৰ বিৰুদ্ধে আছে, বিজেপিৰ লগত যোৱাৰ প্ৰশ্নই নাই। ৰাজ্যৰ দ্বিতীয় আৰু তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'ব ক্ৰমে দৰং, ওদালগুৰি আৰু কোকৰাঝাৰৰ নিৰ্বাচন। দ্বিতীয় আৰু তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া দৰং, ওদালগুৰি আৰু কোকৰাঝাৰৰ নিৰ্বাচনক লৈ ইতিমধ্যে মিত্ৰজোঁট আৰু বিৰোধী ঐক্যই ঘোষণা কৰিছে নিজ নিজ প্ৰাৰ্থী। মিত্ৰজোঁট আৰু বিৰোধী ঐক্যৰ সমান্তৰালকৈ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে বড়োলেণ্ডৰ আঞ্চলিক দল বিপিএফে। এই দুই সমষ্টিৰ ক্ৰমে দৰং, ওদালগুৰিত দুৰ্গা দাস বড়ো আৰু কোকৰাঝাৰত খাম্ফা বৰগৰেৰী। বিপিএফৰ এই দুই লোকসভা সমষ্টিৰ ভিতৰৰ দৰং, ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী দুৰ্গা দাস বড়োক পূৰ্ণ সমৰ্থন দিছে এআইইউডিএফে। সমষ্টিটোত দুৰ্গা দাস বড়োৱে সংখ্যালঘু সমষ্টিৰ ভোট পাব বুলি দাবী তুলিলে এআইইউডিএফৰ বিধায়ক ৰফিকুল ইছলামে। তিনিখন আসনত আমি ইলেকশ্যন খেলিম, এতিয়া বাকী আসনবিলাকত আমি বিজেপি বিৰোধী চেকুলাৰ ফ'ৰ্চ শক্তি বিজেপি বিৰুদ্ধে যিসকল যুঁজিব সেইসকলে মই ভাবোঁ আমাৰ ছাপোৰ্টাৰসকলে সেইসকলৰ লগত যাব, বিজেপিৰ বিৰুদ্ধে যাব, য'ত মানে যাৰ জিতাৰ সম্ভাৱনা থাকিব বিজেপিৰ বিৰুদ্ধে, মানে বিজেপিক যাতে পৰাভূত কৰিব পৰা যায়। মই ভাবোঁ তেনেকুৱা চিন্তা চৰ্চা কৰাই ভাল, কিন্তু এতিয়ালৈকেতো তেনেকুৱা কোনো থাৰ্ড ফ্ৰণ্টৰ কথা হোৱা নাই। কিন্তু এটা বস্তু ক্লিয়াৰ যে আমাৰ ছাপোৰ্টাৰ আমাৰ সমৰ্থক বিজেপিৰ লগত যাবই নোৱাৰে। একেদৰে এআইডিএফৰ দলগাঁৱৰ বিধায়ক মজিবুৰ ৰহমানক মঙলবাৰে দেখা গ'ল সমষ্টিটোত দুৰ্গা দাস বড়োৰ সপক্ষে নিৰ্বাচনী প্ৰচাৰত। সমষ্টিটোত নিৰ্বাচনী প্ৰচাৰ চলাই অধিক আত্মবিশ্বাসী দুৰ্গা দাস বড়ো। আমিতো যোৱাকালি আমি যেনেকৈ দৰং পাৰ্টত আমি ঘূৰিলোঁ, আমি যিটো হিচাপ কৰি আছিলোঁ যে আমি ইমান জিকিম সিমানত জিকিম, কিন্তু এতিয়া মই নিজেও প্ৰাৰ্থী হিচাপে সলনি কৰিবলৈ বাধ্য হৈছোঁ, লাখ দুই লাখ তেনেকুৱা হৈ যাব পাৰে। পিছে বিপিএফক এআইডিএফৰ এনে সমৰ্থনে কিমান সহায় কৰিব? দৰং, ওদালগুৰিত আছে যথেষ্টখিনি সংখ্যালঘু ভোটাৰ। তেনে সময়ত সমষ্টিটোত এআইডিএফে বিপিএফক সমৰ্থন যোগোৱা কাৰ্যই দুৰ্গা দাস বড়োৰ জয় নিশ্চিত কৰিব নে কংগ্ৰেছৰ ভোট বিভাজন কৰিব, সেয়া এক ডাঙৰ প্ৰশ্ন। যদি সংখ্যালঘুৰ ভোট বিভাজন হয় তেন্তে মুনাফা আদায় কৰিব নেকি বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া? বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।